নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'বনে, এই সম্পৰ্কে আজি আমি ভিডিঅ'ত আলোচনা কৰিম। যদি আপোনালোকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্ট তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে ভালদৰে চাব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আসাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় জ্ঞানসমূহ আগবঢ়োৱা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰীক্ষা অনুষ্ঠিত হ'বনে, এই সম্পৰ্কে নিশ্চয় আপোনালোকে ইতিমধ্যে গম পাইছে যে কিছু পৰীক্ষা অনুষ্ঠিত হ'ব আৰু কিছু পৰীক্ষা অনুষ্ঠিত নহয়। কিন্তু কোনসমূহ পৰীক্ষা অনুষ্ঠিত হ'বলৈ ইউনিভাৰ্চিটিৰ ফালৰ পৰা অৰ্ডাৰ আউট হৈছে, বা কেনেধৰণে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু কেতিয়া পৰীক্ষা অনুষ্ঠিত হ'ব, এই সম্পৰ্কে আমি আজি আলোচনা কৰিম। এতিয়ালৈকে বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা এখন ন'টিফিকেশ্যন ইতিমধ্যে আউট হৈছে। আপোনালোকে নিশ্চয় 4-5 দিন আগত এখন ন'টিফিকেশ্যন আউট হৈছিলে, আপোনালোকে যিসকলে চাইছে তেওঁলোকে গম পাইছে। তথাপি মই ন'টিফিকেশ্যন দেখাম বাৰু কি উল্লেখ কৰা হৈছিলে ন'টিফিকেশ্যনখনত। কিন্তু পোনপ্ৰথমে কথা হৈছে যে যিহেতু COVID-19 তথা কৰোণা ভাইৰাছৰ পৰিপ্ৰেক্ষিতত অসম তথা ভাৰতবৰ্ষত বিভিন্ন ইউনিভাৰ্চিটিৰ পৰীক্ষাসমূহ অনুষ্ঠিত হোৱাত বাধা পৰি আছে, কিয়নো পৰিৱেশটো বৰ ভাল নহয়। সেই হেতুকে UGC-ৰ ফালৰ পৰা নতুন গাইডলাইনছ ডেইলি আউট হ'বলৈ আৰম্ভ কৰিছে। UGC-ৰ পৰীক্ষা অনুষ্ঠিত হয় নহয় এই সম্পৰ্কে এখন ছিলেকশ্যন কমিটি গঠন কৰি দিছিল, আৰু এই কমিটিৰ ৰিজাল্ট মতে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব নালাগে বুলি কমিটিয়ে তেওঁলোকৰ যি ৰিপৰ্ট দাখিল কৰিছিল, তাৰ ভিত্তিত UGC-ৰ ফালৰ পৰা দুখন ন'টিফিকেশ্যন ইতিমধ্যে আউট হৈছে। এখন ন'টিফিকেশ্যনত কোৱা হৈছিল, আপোনালোকক মই ডেটকেইটা কৈ দিম বাৰু, এখন ন'টিফিকেশ্যনত কোৱা হৈছিল যে প্ৰথম আপোনালোকৰ যোৱা বছৰ ছেমিষ্টাৰ, অৰ্থাৎ আপোনালোকে যদি ছেকেণ্ড ছেম বা ফ'ৰ্থ ছেম বা ছিক্স ছেম এক্সামিনেশ্যন দিব, তেতিয়াহ'লে যি অড ছেমিষ্টাৰ আপোনালোকৰ এক্সাম আছিল, অড ছেমিষ্টাৰ ভিত্তিত আপোনালোকৰ পৰীক্ষাসমূহৰ যি মাৰ্ক আছিল, পাৰ্চেণ্টেজ আছিল, তাৰ ভিত্তিত আপোনালোকক মানে ইভেন ছেমিষ্টাৰবিলাক পাছ কৰাই দিব লাগে। চ' ছেকেণ্ড ন'টিফিকেশ্যনখনত তেওঁলোকৰ যি গাইডলাইনছ আহিলে, তেওঁ সেই গাইডলাইনছখনত উল্লেখ কৰা হৈছিল যে আপোনালোকৰ যিটো হোম এছাইনমেণ্ট মাৰ্ক থাকে, অৰ্থাৎ ডিগ্ৰী লেভেলৰ কাৰণে 20 মাৰ্কছ আৰু মাষ্টাৰ ডিগ্ৰী লেভেলৰ কাৰণে 30 মাৰ্কছ, তাৰ ভিত্তিত আপোনালোকক এই ইভেন ছেমিষ্টাৰসমূহ পাছ কৰাই দিব লাগে। এতিয়া কিছু বিশ্ববিদ্যালয়ে এই ডিচিশ্যনসমূহ গ্ৰহণ কৰিছে যে কেনেকৈ কোনখন বিশ্ববিদ্যালয়ে কি ধৰণৰ ল'ব, কিন্তু মই আজি বিশেষকৈ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কথা ক'ব বিচাৰিছোঁ। ব'লক চাই লওঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে সেইদিনা যি আজি 5 দিনৰ ন'টিফিকেশ্যনখনত কি উল্লেখ কৰিছিল আৰু কোনসমূহ পৰীক্ষা অনুষ্ঠিত হ'ব বুলি কৈছে আৰু কোনসমূহ পৰীক্ষা অনুষ্ঠিত নহয় বুলি তেওঁলোকে উল্লেখ কৰিছে। এই ন'টিফিকেশ্যনখন আপোনালোকে নিশ্চয় যিসকল ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্ট নিশ্চয় পাইছে, কাৰণ এইখন 24/7/2020 লঞ্চ হোৱা, মই সেইকাৰণে কৈছোঁ 4-5 দিনৰ লঞ্চ হোৱা। এই ন'টিফিকেশ্যনখনত কিছুমান পইণ্ট ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে পইণ্ট আউট কৰিছিল, চ' মই পইণ্টসমূহলৈ ডিছকাছ কৰোঁ। প্ৰথম কথা, তেওঁলোকে কৈছে যে যি ইভেন ছেমিষ্টাৰ আছে, ইভেন ছেমিষ্টাৰসমূহ পাতিবৰ কাৰণে যি গাইডলাইনছ প্ৰকাশ কৰিছিল, অৰ্থাৎ UGC-ৰ ফালৰ পৰা প্ৰকাশ পাইছিল, মই ইতিমধ্যে কৈছিলোঁ এখন আছিল আপোনাৰ 29 এপ্ৰিল প্ৰকাশ পাইছিল আৰু এখন 6/7/2020 প্ৰকাশ পাইছিল। সেই গাইডলাইনছসমূহৰ মতে পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব লাগে বা তেনেকৈ কেৰি আউট হ'ব বা তেনেকৈ পাছ কৰাই দিয়া হ'ব। কিন্তু লাষ্টৰ ফাইনেল ছেমিষ্টাৰসমূহৰ পৰীক্ষা পাতিবৰ কাৰণে যিহেতু UGC-ৰ ফালৰ পৰা কোৱা হৈছে আৰু সেই সময়সীমা বান্ধি দিয়া হৈছে ছেপ্টেম্বৰ মাহ, সেই হেতুকে ছেপ্টেম্বৰ মাহৰ ভিতৰত অনলাইন হওক অফলাইন মোড হওক যিধৰণে হওক ইউনিভাৰ্চিটিৰ পৰীক্ষাসমূহ পাতিবলৈ চেষ্টা কৰিব। কিন্তু সকলো ছেমিষ্টাৰৰ ল'ৰা ছোৱালীয়ে ফৰ্ম ফিল আপ কৰাটো বাধ্যতামূলক। যদিহে আপোনালোকৰ বেক আছে আগৰ ছেমিষ্টাৰত, মানে ইভেন ছেমিষ্টাৰত, বা আপুনি নতুন ফ্ৰেছ কেণ্ডিডেট হয়, আপুনি ফৰ্ম ফিল আপ কৰাটো বাধ্যতামূলক। যদি ফৰ্ম ফিল আপ নকৰে তেতিয়াহ'লে আপোনালোকে এক্সামসমূহ পাছ নকৰিবলৈ উল্লেখ কৰিছে, আৰু এই ফৰ্ম ফিল আপসমূহ 30 আগষ্টৰ ভিতৰত সমাপন হ'ব বুলি কোৱা হৈছে আৰু যি অনলাইন মোডত অনুষ্ঠিত হ'ব বুলি ইয়াত ইউনিভাৰ্চিটিৰ ফালৰ পৰা কোৱা হৈছে। লগতে ৰিগাৰ্ডিং এক্সামিনেশ্যন অফ দ্য BEd প্ৰগ্ৰেম, আপোনাৰ ইউনিভাৰ্চিটি চেল ইছু দাৰ ছেপাৰেট ন'টিফিকেশ্যন অফ দ্য ডিউ টু ক্ৰোজ অফ টাইম, আপোনালোকৰ BEd এক্সামিনেশ্যনৰ কাৰণে এতিয়ালৈকে বৰ্তমান উল্লেখ কৰা নাই। যি মাষ্টাৰ ডিগ্ৰী আৰু আপোনাৰ ডিগ্ৰী লেভেলৰ আছে সেইখিনিৰ কাৰণে তেওঁলোকে উল্লেখ কৰিছে, অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট আৰু পষ্ট গ্ৰেজুৱেট কেণ্ডিডেটসমূহৰ কাৰণে এই ন'টিফিকেশ্যন আউট হৈছে। দ্য নিউ অল্ড ছেমিষ্টাৰ ক্লাছেছ উইল বি একাডেমিক ছেকশ্যন অফ 2020 and 2021 উইল বি এক্সপেক্ট 1 ছেপ্টেম্বৰ ক্লাছেছ অফ দ্য পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম, অৰ্থাৎ 2020 আৰু 2021 চনৰ যি নতুন ছেমিষ্টাৰ ষ্টাৰ্ট হ'ব তাৰ 1 ছেপ্টেম্বৰৰ পৰা ক্লাছসমূহ অনুষ্ঠিত হ'ব পাৰে পষ্ট গ্ৰেজুৱেটসমূহৰ কাৰণে, অৰ্থাৎ আৰু নতুন বাকীসমূহৰ কাৰণেও বেলেগকৈ তেওঁলোকে উল্লেখ কৰিছে। সেই হেতুকে আপোনালোকে কেৱল
6 semester or that even semester last semester bilak ase 6 sem aro under post graduate karane 4 sem he candidate kini porikha monishto hobo university phalpa kwa hoise aro he porikha mu september mahavidyalaya onishto hobo ki onijesher guidance onukori september bitor porikha mu patibo lage aro notun semester homu ei august mahar pra start hobo lage online ho offline mod hok eneke hok o hekane prokriya mu college homu university homu har bibhinna university aro under thoka college homu form fill homu je admission process he process homu itimadhye arambho hoise ki notun semester homo অতি সোনকালে অর্থাৎ আগস্ট মাহৰ প্ৰায় 15 বা 18 20 তাৰিখৰ ভিতৰত অনুষ্ঠিত হ'ব আৰম্ভ হ'ব হি অনলাইন মোডতে হ'ব লাগিব কিয়নো অফলাইন মোডত সেপ্টেম্বৰ মাহৰ পৰা স্কুল আৰু কলেজসমূহ খোলাৰ কথা অসম চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে পৰিস্থিতি আপেক্ষে সেপ্টেম্বৰ মাহ খুলিব পাৰে হে পৰিস্থিতিয়ে ক'ব যে কেনেকুৱা পৰিস্থিতি উদ্ভৱ হয় সেইটোকে বৰ্তমান অনলাইন মোডতে আপোনাৰ ক্লাছ সেমিষ্টাৰসমূহ আৰম্ভ হ'ব আৰু যিয়ে লাষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন দিব তেওঁলোকে প্ৰিপেয়াৰ কৰক কিয়নো ছেপ্টেম্বৰ মাহত পৰীক্ষা অনুষ্ঠিত হ'ব বুলি গাইডলাইনছ অনুসৰি কোৱা হৈছে যদিহে কিবা বিশেষ পৰিস্থিতি বিষম হয় তেতিয়াহ'লে ইউনিভাৰ্চিটিৰ বা নতুন যদি কিবা আপোনালোকৰ অৰ্ডাৰ আউট হয় আমি অৰ্ডাৰ আহিলে আপোনালোকক নিশ্চয় অৱগত কৰাম সেইটোকে আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে আপোনালোকে ফেচবুক পেজটো এতিয়াও লাইক যদি কৰা নাই অনুগ্ৰহ কৰি আমাৰ ফেচবুক পেজটো লাইক কৰি ল'ব পাৰে জব মেন আছে আমাৰ ফেচবুক পেজটো আপোনালোকে গৈ লাইক কৰি ল'ব তাতো আমি নটিফিকেশ্যনসমূহ আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ বা যিবোৰ PDF ফাইল আহে PDF ফাইলসমূহ আমি দিবলৈ চেষ্টা কৰোঁ চ' অনুগ্ৰহ কৰি ফেচবুক পেজটো লাইক কৰিবলৈ নাপাহৰিব আৰু সেইটোকে বাকী ছেমিষ্টাৰ এক্সামসমূহ কেনেদৰে পাছ কৰিব বুলি ক'লে এতিয়া বাকী ছেমিষ্টাৰ এক্সামসমূহ যি নটিফিকেশ্যন আছিল 29/4/2020 আৰু 6/7/2020 অনুসৰি অৰ্থাৎ আপোনালোকৰ যি হোম এছাইনমেণ্ট আৰু আপোনালোকৰ যি আগৰ ছেমিষ্টাৰ মাৰ্ক অনুসৰি আপোনালোকক মানে ছেকেণ্ড ছেম ফৰ্থ ছেম আৰু মাষ্টাৰ ডিগ্ৰী ছেকেণ্ড ছেম কেণ্ডিডেটসমূহক কেৰি ফৰৱাৰ্ড কৰা হ'ব নেক্সট ছেমিষ্টাৰলৈ আৰু বাকীসমূহৰ যি লাষ্ট ছেমিনাৰ আছে তেওঁলোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ UGCৰ ফালৰ যি গাইডলাইনছ আছে তাৰ ছেপ্টেম্বৰ ভিতৰত পাতিবলৈ ইউনিভাৰ্চিটিয়ে চেষ্টা কৰিছে যদিহে কিবা পৰিস্থিতি হয় তেওঁলোকে তেতিয়াহ'লে এই সম্পৰ্কে অৱগত কৰিব নিশ্চয় কিয়নো ডিব্ৰুগড় ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি সম্পূৰ্ণ নিজৰ গাইডলাইনছ প্ৰকাশ কৰিলে কিদৰে অনুষ্ঠিত হ'ব কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটি জাষ্ট এইদৰে ৰাখিছে সময় সাপেক্ষে যিহেতু ফৰ্ম ফিল আপ হ'ব ফৰ্ম ফিল আপৰ পিছতে আমি গম পাম যে পৰীক্ষাসমূহ অনুষ্ঠিত হ'বগৈ নাই ছিক্স ছেমৰ নে নহয় কিন্তু বিশেষ সূত্ৰৰ পংখেদি আমি গম পোৱা মতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি এই আপোনালোকৰ ইউনিয়ন বডি আছে ইউনিয়ন বডিয়ে বৰ্তমান আপত্তি জনাইছে আপত্তি কৰিছে যে ছিক্স ছেম বা যি মাষ্টাৰ ডিগ্ৰী ছেকেণ্ড ছেমৰ এক্সাম কি ফৰ্থ ছেমৰ এক্সামসমূহ আছে এক্সামসমূহ অনুষ্ঠিত হ'ব নালাগে কিয়নো পৰিস্থিতি বৰ ভাল নহয় সেইহেতুকে তেওঁলোকে ওচৰ আপত্তি কৰি আছে এতিয়া ইউনিভাৰ্চিটিয়ে কি ডিচিশ্যন লয় সেই সম্পৰ্কে ইউনিভাৰ্চিটি আমি সময়ত অৱগত হ'ম তেওঁলোকে কিন্তু ইউনিয়ন বডিয়ে পৰীক্ষা পাতিব নালাগে বুলি এই এপ্লিকেশ্যন কৰিছে সেইহেতুকে আমি সময় সাপেক্ষে এই বস্তুসমূহ গম পাম সেইহেতুকে নিশ্চয় আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আমি আপলোড কৰা ভিডিঅ'টোৰ প্ৰতি নটিফিকেশ্যন আপোনালোকে লাভ কৰে ধন্যবাদ জয় অসম।